chorus hai. Rolik, yahan shauk khushiyon ke hote hain hazar celebration. Maithan TMT 600, nirman aur mandando. Candid dusting powder, one expert solution for four skin problems. কি বনালা খাই লোৱা এনেকুৱা ৰুটি টোপনি অহা নাই শুই থাকা টোপনি আহিব অলপ কথা পাতো উঠা না উঠা চোন মই কিন্তু ড্ৰয়িং ৰুমত শুই থাকিম দাদা আহিলে মই মাতিছো আৰু নহাকৈ থাকিবনে কি বনালে দাদা বনাওঁতেতো ৰুটিয়ে বনাইছিল কিন্তু ৰুটিখন একেবাৰে নিমকিৰ নিচিনা হৈ থাকিল দাদা তই আমাৰ পৰা কথা লুকুৱাই ৰাখিছিলি ন কি কথা তই যে ইমান ভাল ৰুটি বনাও আমি আজিহে গম পালো অকল বৌকেনো কিমান খুৱাই থাকিবি কেতিয়াবা আমাকো খুৱাবি ঐ লগা শুনচোন ক এই সিদিনা যে মই তোক টকা সোপা থবলৈ দিছিলো তাৰে 100 টকা এটা দেচোন কিয় লাগে এই বস্তু এটা কিনিব লাগিছিল নাপাওঁ নাভাঙিলে এবাৰ কি দেউতাৰ কাৰণে কাণফুলি কিনো তই নহয় অ বেলেগ এটা নাপাওঁ জহনীজনী মোৰে টকা আকৌ তাৰে দমটো বেছি ৰ এইবাৰ পৰা মোৰ দৰমহা টকা চুবলৈ পাওঁ নেকি চামচোন নহয় যোৱা কোৱাগৈ তেতিয়াহে যিকোনো কথাত মোক হাঁহি থাকিব পাৰিবা ধেমালিহে কৰিছো তোমাক বিজনেছৰ কামত লাগি লাগি ধেমালিটো পাহৰি গলা নেকি দেউতাক কথাটো বুজাই কোৱাচোন তহঁতক বুজাব হলে এতিয়া থানালৈ গলেহে হব এইখন ঘৰৰ ছোৱালীয়ে থানালৈ যাবলগীয়া চিটুৱেশ্যন কিয় হৈছে you
এবাৰ কি দেউতাৰ কাৰণে কান খুলি কিনো তই নহয় ও বেলেগ এটা নাপাও ইয়া জহনি জনি মুয়ে টকা আকো তায়ে দমটো বেছি ৰ এবাৰপা মু দমহা টকা চুবলে পাও নেকি স্যামসুং প্ৰতিটো কথাই ৰাগিনীক কোৱা কিয় তাইতো এখন ঘৰৰে ছোৱালী আৰু তাই কেৱল তোমাৰ ভণ্টিয়ে নহয় মোৰ ফ্ৰেণ্ডৰ দৰে সেইবুলিয়ে তুমি তাইক চব কথা ক'বা নেকি চব কথানো কেতিয়া ক'লো আৰু এইটো জানো কিবা লুকুৱাবলগীয়া কথা নহয় যোৱা কোৱাগৈ তেতিয়াহে যিকোনো কথাত মোক হাঁহি থাকিব পাৰিবা ধেমালিহে কৰিছো তোমাক বিজনেছৰ কামত লাগি লাগি ধেমালিটো পাহৰি গ'লা নেকি এতিয়া সেইবোৰ ধেমালি কৰি থকাৰ বয়স মোৰ নাই বৌ দাদা ইমান খং উঠি আছে যে নাই মই কিবা এটা ধেমালি কৰিছিলোঁ তাতেই খং উঠিলে মনিষাৰ মাক মাকক নাই নাই মই ঘৰতে আছো অঁ মনিষা তলত আছে সেইবাবে চাগে ফোনটো বাজি থকা গম পোৱা নাই ঠিক আছে মই বাৰু আপোনাক ফোন এটা কৰিবলৈ ক'ম আপুনি ভাল পাইছেনে ডক্টৰে কোৱাখিনি মানিব আৰু সময়মতে খোৱা বোৱা কৰিব ঠিক আছে ঠিক আছে ৰাখিছোঁ মা ঠিক আছে মনিষা সেইকাৰণে এইচব মানুহক বিশ্বাস কৰিব নাপায় মই আপোন বুলি ভাবিছিলো কাৰণেহে কি হ'ল চেনি এই অলকাজনীয়ে ৰাতিপুৱাই পুৱাই মূৰটো গৰম কৰি দিছে তুমিয়ে চোৱাচোন অফিচত কষ্ট কৰি কৰি টকা ঘটিলো মই এতিয়া আকৌ দমটো তাইহে বেছি কি হ'ল ভালকে কোৱাচোন দৰমহা টকাকেইটা তাইক মই থবলৈ দিছিলো এতিয়া বোলো মোৰ কিবা এটা কিনিব লাগে টকা এশ দে তাই নিদিয়ে অ কি কিনিম ক'ত কিনিম কিয় কিনিম চব হিচাপ দিব লাগে তাইক কৈ দিলেই হ'ল দেখোন কিয় ক মই কি প্ৰতিটো কথা তাইক সুধি সুধি কৰিব লাগিব নি তোমালোকে বেছি চল দিয়া বাবে তাই চল পাই পাই গৈ আছে চাবাচোন কোনোবা এদিনা তোমালোকৰ ওপৰতো ৰাজত্ব চলাব অলকাই তোমাৰ ভালৰ কথা চিন্তা কৰিহে তেনেকৈ কৈছে টকাকেইটা জমা থাকিলে তোমাৰে ভাল হ'ব দেখোন আৰু তুমি যি টি বস্তু কিনি খৰচ কৰা বুলিহে তোমাৰে অসুবিধা হ'ব দেখোন যি টি বস্তু নহয় অ দৰকাৰী বস্তু কিনিম আৰু এবাৰ সুধিম যদি নিদিয়া হয় ৰঙামাটি নহয় গুৱাহাটী হ'ব তুমি অলকাক খুজিবগৈ নালাগে টেবুলতে মোৰ পাৰ্চটো আছে লৈ আনাগৈ মই দিম যোৱা কোৱা মায়ে ফোন কৰিছিল তুমি নথকাৰ কাৰণে মই ফোনটো ধৰিলোঁ তুমি বাৰু খবৰটো মাক জনোৱা নাই নেকি নাই কোৱা খবৰটো প্ৰথমতে মাকে জনাব লাগে মাক নজনোৱাৰো কাৰণ আছে এইটো খবৰ শুনাৰ লগে লগে মা ইয়ালৈ আহিবলৈ বিচাৰিব মাৰ কণ্ডিশ্যনটোৰ কথা তুমি পাহৰি গ'লা নেকি ভালকৈ গা ভাল পোৱাই নাই তথাপিও পাছত গম পালে বেয়া পাব তুমি খবৰটো দি দিবা মাৰ কণ্ডিশ্যনটোৰ কথা তুমি পাহৰি গ'লা নেকি ভালকৈ গা ভাল পোৱাই নাই তথাপিও পাছত গম পালে বেয়া পাব তুমি খবৰটো দি দিবা ৰাগিনী দেউতা ৰাণা গ'ল নেকি নাই যোৱা আছে ৰাণা ৰাণা যা তাক মাতা বুলি ক কি হৈছে দেউতা ক তাক মাতা বুলি ঠিক আছে
দাদা দেউতাইটোক মাতি পঠিয়াইছে। বল গৈ আছো। সোনকালে বলচোন, দেউতাৰ আজি মোৰটো ভাল নহয়, কিবা কথাত খং উঠি আছে দেখোন। কি হ'ল ন? নাজানো নহয়, পিছত কিবা। নাই, অফিচতো তেনেকুৱা একো হ'ব নালাগে। দে সোনকালে আছোঁ। কি হল দেউতা? তোক মই এনেকে বুলি ভাবা নাছিলো। কিয় মোৰ পৰা কথাবোৰ লুকাইছিলি? তুমি কি কৈছা মই বুজি পোৱা নাই। তই বুজি পোৱা নাই নে নুবুজাৰ অভিনয় কৰিছ? মই সব জানো। আৰু তই ইমান ডাঙৰ হলি, কিন্তু ঘৰৰ মান মৰ্যাদা একেও বুজি নাপালি। দেউতা কথাটো বুজাই কোৱাচোন। তহঁতক বুজাব হলে এতিয়া থানালৈ গ'লেহে হ'ব। ছাৰ মোকো যাবলৈ দিয়ক। ঘৰৰ মানুহ মাতা। ছাৰ মোৰ ঘৰ ইয়াত নহয়। ক'ত? তিনিচুকীয়াত। ৱাৰ্ড এণ্ড লোকেল গাৰ্জেন কোনোবা আছে যদি মাতা। এইখন ঘৰৰ ছোৱালীয়ে থানালৈ যাবলগীয়া ছিটুৱেশ্যন কিয় হৈছে? ছাৰ ৰাগিন, ৰাগিনী তুমি কিয় ইয়াতে আছা? কি হৈছে তোমাৰ লগত? তুমি ইয়াত কিয় আছা ৰাগিনী? কি হ'ল তোমাৰ? কালিৰ পৰা ইয়াত আছে। সুধিলে কোনো কথাই খোলাকে নকয়। ঘৰ হেনো তিনিচুকীয়া, ইয়াত কোনো সম্পৰ্কীয় মানুহ নাই। কি কাৰণে তাক ইয়াত ৰখা হৈছে? আৰু মনীষা, এইটো ছিটুৱেশ্যনত তোমাক মই টানকৈ ক'ব মন নাই, কিন্তু তথাপিও কওঁ, তোমাৰ পৰা মই এইটো আশা কৰা নাছিলো। ৰাগিনীতকৈ মোৰ এতিয়া তোৰ ওপৰত বেছি খং। তাই কিবা ভুল কৰিলে তই শুধৰাব লাগে নে ছাপৰ্ট দিব লাগে? ভাবিছিলো মোৰ অৱৰ্তমানত তই ঘৰখনৰ দায়িত্ব ল'ব পাৰিবি, কিন্তু সেই বিশ্বাস তই হেৰুৱাই পেলালি। এইটো এটা উদাহৰণহে। আৰু বা কিমান কথা তই মোৰ পৰা লুকুৱাই আছ? ক, কিয় গৈছিলি? দেউতা, মই জানি বুজি সেই ঠাইলৈ যোৱা নাছিলো। তোক যদি কোনোবাই জোৰ জবৰদস্তি কৰি লৈ গৈছিল, তেনেহলে তই থানাত নকলি কিয়? সহযোগ করিলে রোলিক ইহা শখ খুশিয়কে হতে হে হাজার সেলিব্রেশন মাইথান টিএমটি 600 নির্মাণর মানদণ্ড ক্যান্ডিড ডাস্টিং পাউডার ওয়ান এক্সপার্ট সলিউশন ফর ফোর স্কিন প্রবলেমস।